উপদি আইছো খন্তেক বিৰতিৰ পাছত উদালবাকৰ মডাৰ্ণ স্কুলৰ অধ্যক্ষা কালি সন্ধিয়াৰ ভাগত জেৰা কৰা হয় অধ্যক্ষা জোনালী দাসক জেৰা কৰে দিশপুৰ আৰক্ষী মৃত ছাত্ৰীগৰাকীৰ বন্ধু আৰু পিতৃকো আৰক্ষী সোধা পোছা কৰে কিন্তু সংগোপনে জেৰা চলাই তিনিওজনকে যাবলৈ দিয়াকে লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু যিসকল স্থানীয় বাসিন্দা তেওঁলোকে ইতিমধ্যে এই ক্ষেত্ৰত অভিযোগ উত্থাপন কৰিছে আৰু পৰৱৰ্তী সময়তে তেওঁলোকে এক আইনী প্ৰক্ৰিয়াৰ মাজেৰে যোৱাৰ কথা পুনৰ এবাৰ তেওঁলোকে উল্লেখ কৰিছে ইতিমধ্যে আমি কৈছো আমাৰ সাংবাদিক উৎপল হালৈ ইতিমধ্যে এজাহাৰ দাখিলৰ পুনৰ এক এজাহাৰ দাখিলৰ কথা উল্লেখ কৰিছে আৰু প্ৰশ্ন এইখিনিতে উত্থাপন হয় যে আৰক্ষীয়ে ইতিমধ্যে এই কথা উল্লেখ কৰিছিল যে গ্ৰেপ্তাৰ কৰা হ'ব কিন্তু তাৰ পিছতো আৰক্ষীয়ে হয়তো সেয়া বুজনি দিছিল কিন্তু তাৰ পিছত যিহেতু অধ্যক্ষাগৰাকীয়ে পলায়ন কৰি আছিল কিন্তু অধ্যক্ষাগৰাকীক ইতিমধ্যে সোধা পোছা কৰা বুলি শেহতীয়াকৈ জানিব পৰা গৈছে এক তাৰিখে অধ্যক্ষাগৰাকী তথা সেই বন্ধুগৰাকীক দশম শ্ৰেণীৰ যিহেতু তেওঁ ছাত্ৰ গতিকে বন্ধুগৰাকীৰ লগতে বন্ধুগৰাকীৰ পিতৃক সোধা পোছা কৰিছে আৰক্ষীয়ে গতিকে সোধা পোছাত কি কথা পোহৰলৈ আহিল সেয়া এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই কিন্তু যিহেতু এক মানসিক অত্যাচাৰ চলোৱা বুলি এটা অভিযোগ আছিল আৰু এই অভিযোগ কেৱল সেইগৰাকী ছাত্ৰীৰ অভিভাৱক বা আত্মীয় স্বজনে নহয় বহু লোকে বহু ছাত্ৰ ছাত্ৰী পূৰ্বৰ ছাত্ৰ ছাত্ৰীয়ে প্ৰাক্তন ছাত্ৰ ছাত্ৰীয়েও সেই অভিযোগ উত্থাপন কৰিছিল যি কি নহওক উৎপল আছে আমাৰ সৈতে উৎপলে আমাক আৰু শেহতীয়া কিছু খবৰ আমাক জনাব উৎপল আপোনাৰ ওচৰলৈ আহিছোঁ হয় পাপুৰি আজি মঙলবাৰ অৰ্থাৎ স্কুল খোলা দিন কিন্তু আজি স্কুল খোলা দিন পৰিৱৰ্তে কিন্তু এই মুহূৰ্তত বা গেটৰ বাহিৰত দৃশ্যমান হতি থৈ দেখুৱাব এনেদৰে তলা লগোৱা আছে বিদ্যালয়লৈকে কোনো ছাত্ৰ ছাত্ৰী অহা নাই যি সময়ত স্কুলৰ কথা কোৱা হয় বা শৈক্ষিক পৰিৱেশৰ কথা হয় তেনে সময়তে কিন্তু বিদ্যালয়লৈকে কোনো লোক বা অভিভাৱক অভিভাৱিকাসকলে নিজৰ ছাত্ৰ ছাত্ৰীসকলক পঠিওৱা নাই কিয় কাৰণ যিহেতু এই বিদ্যালয়লৈকে আহিলে মানসিক ভাৰসাম্য হেৰুৱাই পেলাই ছাত্ৰ ছাত্ৰীসকলে তেনেধৰণৰ কথা এতিয়া পোহৰলৈ আহিছিলে যিদিনা ঘটনা সংঘটিত হৈছিলে অৰ্থাৎ শনিবাৰে নিশা 2 বজাত শেষ নিশ্বাস ত্যাগ কৰিছিলে আত্মহত্যা কৰা ছাত্ৰীগৰাকী আৰু শেষ নিশ্বাস ত্যাগ কৰাৰ পিছতে উত্তপ্ত হৈ পৰিছিলে পৰিস্থিতি তেনে সময়তে দিশপুৰৰ ACP ডাঙৰীয়া আৰু DCP ডাঙৰীয়া আশ্বাস দিছিলে যে 30 মিনিটৰ ভিতৰত আটক বা গ্ৰেপ্তাৰ কৰা হ'ব কিন্তু সেই সময় উকলি গৈ আজি প্ৰায় 10টা দিন উকলি গ'ল কিন্তু এতিয়ালৈকে বিদ্যালয়ৰ অধীক্ষকগৰাকীক আটক বা গ্ৰেপ্তাৰ নকৰিলে সংগোপনে 1 জানুৱাৰীৰ দিনা গৈ নিজে সাক্ষ্য প্ৰদান কৰি থৈ আহিলে দিশপুৰ আৰক্ষী থানাত আৰু তাৰ বিপৰীতে যোৱাকালিৰ দিনটোত আৰু পৰহিৰ দিনা যদিহে আমি চাওঁ আৰু সোমবাৰৰ দিনটোত আৰু দেওবাৰৰ দিনটোত কিন্তু ওদালবাকৰা আৰক্ষী চকীত যিসকল এই বিদ্যালয়ৰ কৰ্তৃপক্ষৰ কৰ্মচাৰী আছিলে সকলো সাক্ষ্য প্ৰদান কৰিছে আৰু আজি আমাৰ সৈতে কিছু আন এজন লোক ওলাই আহিছে কিয়নো তেওঁ যিগৰাকী অধ্যক্ষা জোনালী দাসৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিবলৈ আহিছে কাৰণ জোনালী দাসে তেখেতকো হাৰাশাস্তি কৰিছিলে পূৰ্বে এজন লোক আছে আমি তেখেতৰ পৰা জানিম দাদা আপোনাৰ নাম কি হৈছিলে গোটেই কথাখিনি মোৰ নাম মৃত্যুদা শৰ্মা মই আমাৰ স্কুলখনৰ যিটো মানে ওচৰতে থকা প্লটতে থাকোঁ চ' সেইদিনা ঘটনাটো শুনিলোঁ শুনি খুবেই বেয়া লাগিছে কাৰণ এখন স্কুলৰ মই এনেকুৱা ধৰণৰে মানে শিক্ষানুষ্ঠানৰ লগতে জড়িত আছিলোঁ চ' এনেকুৱা ধৰণৰ এখন অনুষ্ঠানত যদি আমাৰ ছাত্ৰ ছাত্ৰীবিলাক যদি এনেকুৱা ধৰণৰ ঘটনা ঘটিবলগীয়া হয় আমাৰ যিখিনি শিক্ষক শিক্ষক বুলি ক'লে এইটো অকল পঢ়া শুনাৰ কথা ক'লেই নহ'ব তাৰ বিভিন্ন আচাৰ ব্যৱহাৰৰ ওপৰতো নজৰ ৰাখিব লাগে ইয়াতে কাম কৰিছিল নেকি নাই নাই মই ইয়াৰে ওচৰতে থাকোঁ আৰু মোৰ লগৰ দুজনে RTI কিয় কৰিছিল কি কৈছিলে RTI কৰিছিলোঁ স্কুলখনে আমাৰ এটা যিটো মানে চৰকাৰী মাটিৰে যোৱা ৰাস্তাটো বন্ধ কৰি ৰাখিছে ইয়াৰ কাৰণে মই 2009 চনৰ পৰাই লাগিছোঁ PWDয়ে ৰাস্তাটো বনাইছিলে ফুটপাথ কাম ড্ৰেইন হিচাপত আৰু সেই 2008-09 চনৰ পৰাই মই চৰকাৰৰ লগত জড়িত হৈ আছোঁ মানে বিভিন্ন ধৰণৰ DC অফিচত গৈছোঁ চাৰ্কুল অফিচত গৈছোঁ চাৰ্কুল অফিচাৰে এনেকুৱাকৈ জাননী মানে ৰাস্তাটো এভিকশ্যন কৰাৰ কাৰণে যিটো এনক্ৰচমেণ্ট কৰিছে সেই এনক্ৰচমেণ্টটো ইলিগেলি এনক্ৰচমেণ্ট কৰাৰ কাৰণে যিটো এভিকশ্যনৰ নটিচ পঠোৱা স্বত্তেও চাৰ্কুল অফিচে আজিলৈকে এভিকশ্যন কৰা নাই ইয়াৰ মাজতে মই গম পাইছোঁ যে ইয়াৰ প্ৰিন্সিপালে গৈ চাৰ্কুল অফিচাৰ তেতিয়া ধ্ৰুৱজ্যোতি হাজৰিকা ছাৰ আছিলে ধ্ৰুৱজ্যোতি ছাৰ হাজৰিকাৰ লগত কিবা অংক কৰিছে কি অংক কৰিছে মই নাজানো নিশ্চয় বুজি পোৱা মানুহখিনি বুজি পাবই চাগে যাৰ কাৰণে আজিলৈকে এভিকশ্যন হোৱা নাই উচ্ছেদ কৰা নটিচ আহিছে উচ্ছেদ কৰা নটিচ দিছে চাৰ্কুল অফিচে উচ্ছেদ কৰা নটিচ দিছে গভৰ্ণমেণ্ট লেণ্ডত ৰাস্তাটো আছে গভৰ্ণমেণ্ট লেণ্ডত থকা ৰাস্তাটোত তেওঁলোকে লোহাৰ গেট 4খনকৈ লোহাৰ গেট বহুৱাই মোৰ ৰাস্তাটোৰ লগতে আমাৰ ৰাইজৰ ৰাস্তাটো বন্ধ কৰি ৰাখিছে মই ইয়াৰে নিবাসী মই জাষ্ট স্কুলৰ কাষতে মোৰ প্লটটো আৰু স্কুলে এয়াই নহয় অন্য আনকি বাঁহ পৰ্যন্ত ৰুই পেলাইও ৰাস্তাটো বন্ধ মানে মোৰ ঘৰটোত অনিষ্ট কৰিছে য'ত মই আজি ঘৰটো ডেভেলপ কৰিব পৰা নাই ভাল কৰিব পৰা নাই বা মই থাকিব পৰা অৱস্থাটো নাই এজাহাৰ দিছিলে নেকি এজাহাৰ দিয়া নাই কাৰণ এজাহাৰ মই পুলিচৰ ওচৰত গৈছিলোঁ পুলিচৰ কাম নহয় এইটো চাৰ্কুল অফিচাৰে এভিকশ্যন কৰিব লাগিব আৰু চাৰ্কুল অফিচাৰ আজিলৈকে এভিকশ্যন কৰা নাই নটিচ আহিছিল আহিছে এভিকশ্যন নটিচ দুবাৰ কৰিছে মই RTI কৰিছিলোঁ RTI কৰা তেওঁলোকে এভিকশ্যন নটিচ দিছিলে ধ্ৰুৱজ্যোতি হাজৰিকা ছাৰ সেইখিনি সময়ত মোক নিজেই কৈছিলে যে মই ৰাস্তাত এভিকশ্যন কৰিম যিটো চৰকাৰী মাটি আছে কিন্তু তেওঁলোকে একো নকৰিলে এতিয়ালৈকে এয়া আছিলে আন এজন লোকৰ ভাষ্য আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে ছাত্ৰ ছাত্ৰীয়ে নহয় সমান্তৰালভাৱে ওচৰ চুবুৰীয়াকো কিন্তু হাৰাশাস্তি কৰি আহিছিলে জোনালী দাসে আজি মুকলিকৈ বিষদগাৰ প্ৰকাশ কৰিছে যি ৰাজপথ আছে মুকলিকৈ বিষদগাৰ তেওঁলোকে
প্রকাশ করেছে আর ইয়ার পূর্বেও আপনি কৈছিলে যে বহুকেগী প্রাক্তন ছাত্র ছাত্রীও নিজের কথা জানাইছিল কেনে মানসিক অত্যাচার করা হয়েছিল এগারী অধ্যক্ষ কেন ধরনের মানসিক অত্যাচার করেছিল আপনার ধন্যবাদ জানাইছো উৎপল এই মুহূর্ত আর আমি পুনরবার কৈছো যে এগারী অধ্যক্ষক ইতিমধ্যে আরক্ষী সোধা পোছা করে যাবলে দিছে গতি পরবর্তী সময় আরক্ষী কেনে ধরনের ব্যবস্থা গ্রহণ করব বা তদন্ত করবনে নকরে সেয়া নিশ্চিতভাবে উল্লেখনীয় হবো।